কবিতাৰ শিৰোনাম প্ৰেমৰ কথা। কথা হৰ্ষজিৎ গগৈ, আবৃত্তি হিৰকজ্যোতি ফুকন। কওঁ কওঁ বুলিও থমকি ৰওঁ, কথাষাৰি ক'বলৈ নতুবা সুধিবলৈ তোমাক। সাহসেই নহয় মোৰ বুকুত, ভাৱনাৰ জোৱাৰে মোৰ হৃদয়ত প্ৰতিপলে মাৰেহি খুন্দা। নাভাবিচোন থাকিবই নোৱাৰোঁ, তোমাৰ ছবিয়ে অগাদেৱা কৰি থাকে বোৱতী নদীৰ পানীৰ দৰে মোৰ মৰম ভৰপূৰ হিয়াত। আকৌ ভাবিওচোন ভাগৰোঁ, মোৰ তৃষ্ণাটোৰ হৃদয়ৰ ভালপোৱাৰ কথা। স্নিগ্ধ গোলাপৰ সুবাসত জাগি উঠা মোৰ হৃদয়ৰ প্ৰেমৰ বতৰা তোমাক দিওঁ জানো, কওঁ জানো, শুনিবা জানো তুমি হেঁপাহেৰে আহি মোৰ কাষত বহি। নুশুনিবা চাগে, প্ৰেমৰ আকুলতাও নাই চাগে তোমাৰ হিয়াত। অনুমান অনুসৰণ জানো কৰা, মোৰ দৰে জাগে জানো তোমাৰ হিয়াত প্ৰেমৰ মিঠা শিহৰণ। তুমি জানো লিখা মোৰ দৰে দুভাগ ৰাতি ধিমিক ধামাক চাকিৰ পোহৰত তোমাৰ হৃদয়ত জগা অলেখ লেখ অনুভূতিবোৰ বগাকৈ কাগজত। মই লিখাবোৰ বগা কাগজ নহয়, হিয়াৰ পৰা লোৱা এখনি মৰমৰ দলিচা। কথাবোৰ কলমৰ চিয়াহী নহয়, বুকুৰ মৰম, আৰু ভাষাবোৰ হ'ল কলিজাৰ ভাষা। কথাবোৰ ক'বলৈ লওঁ মুখেৰে, ভয়েচোন আশ্ৰয় লৈ বুকু। আকৌ খুন্দা মাৰে সি বুকুত ভাৱনাৰ জোৱাৰে। পঢ়ি চাবাচোন তুমি নিজান ঠাইত আহি, কলিজাৰ ভাষাবোৰ বুজি পাবা নিশ্চয়। চাকিটোচোন নুমাবৰে হ'ল, তেল নাইকিয়া হ'ল হবাই। ৰাতিও পুৰাবৰে হ'ল, কথাৰো পৰিছে এটি।